নমস্কাৰ বন্ধুসকল মই আজি আপোনালোকৰ আগত মোৰ চেনেলত ইতিমধ্যে আপলোড কৰি থোৱা 1 নম্বৰ মডেলৰ যেটো নক্সা হ'ব সেই নক্সাটোৰ জোখ মাখ কেনে হ'ব তাৰ বিষয়ে আলোচনা কৰিম বুলি ভাবিছো ভিডিওটো শেষলৈকে চাই থাকিব নিশ্চয় আপোনালোকৰ লাভৱান হ'ব তেনেহলে আহক পলম নকৰি ভিডিওটো আৰম্ভ কৰোঁ আপোনালোকে মোৰ 1 নম্বৰ মডেলটোৰ নক্সা দেখা পাইছে এই নক্সাটোৰ জোখ মাখটো আপোনালোকৰ আগত আলোচনা কৰি তো ফ্ৰন্ট সাইড আগফাল 30 ফুট বহল দিয়া হৈছে 30 ফিট ঠিক তেনেকৈ বেক সাইডও আছে 30 ফিট প্লাস ৰাইট সাইডও আছে 40 ফিট আৰু লেফট সাইডেও হ'ব 40 ফিট এবাৰ আহো বাৰান্দাখনলৈ বাৰান্দাখন কিমান জোখত দিয়া হৈছে বাৰান্দাখনৰ বহল দিয়া হৈছে 10 ফুট 10 ফিট আৰু দীঘলটো দিয়া হৈছে 12 ফিট এবাৰ আহো ড্ৰয়িং ৰুমটোলৈ ডাঙৰ ড্ৰয়িং ৰুমটো বহলে আছে 20 ফিট আৰু দীঘলটো আছে 12 ফিট তো হৈছে ড্ৰয়িং ৰুমৰ লগতে লাগি আছে কৰিডৰটো জোখ মাখটো চাই লওঁ কৰিডৰটো বহলে দিয়া হৈছে 4 ফিট আৰু দীঘলে দিয়া হৈছে 16 ফিট তাৰ পৰা প্ৰথম বেডৰুমটোলৈ আহো এটো হৈছে বেডৰুম 1 নম্বৰ বেডৰুম এই বেডৰুমটোৰ বহলে আছে 14 ফিট আৰু দীঘলটো আছে 16 ফিট 1 নম্বৰ বেডৰুম হয়তো তাৰ পাছত 2 নম্বৰ বেডৰুমটোলৈ আহো 2 নম্বৰ বেডৰুমটোৰ বহলটো আছে 12 ফিট আৰু দীঘলটো আছে 14 ফিট তাৰপাছত আহো 3 নম্বৰ বেডৰুমটোলৈ 3 নম্বৰ বেডৰুমটোৰ বহলে কি হ'ব 12 ফিট আৰু দীঘল আছে 14 ফিট তো হৈছে 3 নম্বৰ বেডৰুম 3 নম্বৰ বেডৰুমৰ কাষতে কিচেন ৰুমটো আছে ৰান্ধনী ঘৰটো জোখ মাখটো চাই লওঁ ৰান্ধনী ঘৰটো মুঠতে 18 ফিট আছে য'ত কৰিডৰৰ 4 ফুট বহললৈ সংযোগ হৈ আছে বহলে আছে 12 ফিট আপোনালোকে দেখা পাইছে জোখ মাখটো এটোই হৈছে মোৰ 1 নম্বৰ আসাম টাইপ হাউসৰ মডেলটোৰ নক্সা যেটো নক্সাত মই আপোনালোকৰ আগত গোটেই ঘৰটোৰ প্ৰতিটো ৰুমৰ জোখ মাখখিনি আলোচনা কৰিলো আশা কৰো ভিডিওটো চাই আপোনালোকে ভালে পাইছে আগলৈও এনেদৰে ভিডিও চাই থাকিবৰ কাৰণে মোৰ চেনেলটো
ছাবস্ক্ৰাইব কৰি ল'ব লগতে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু পাৰিলে শ্বেয়াৰো কৰি দিব আজিলৈ আহোঁ ধন্যবাদ